যোৱাকালি আমাৰ ইউনিভাৰ্চিটিত কনভোকেশ্যন ডে আছিলে, সেইকাৰণে মই থকা হোষ্টেলটোৰ আগৰ ছিনিয়ৰ বাহঁত আহিছিল আৰু মোৰ ৰুমতে ৰেডি হৈছিল। আৰু এয়া মোৰ আগৰ ৰুমমেট উদেশনা বা। উদেশনা বাই ধুনীয়াকৈ মেকআপ কৰি আছে, এইফালে মৌচুমী বাও মেকআপ কৰি দি আছে। ইফালে এইজনী হৈছে আমাৰ মৃদুস্মিতা বা। বহুত দিনৰ মূৰত বাহঁতক লগ পাই খুব বেছি ভাল লাগিলে। আৰু এয়া আমাৰ মৰমৰ বিউটি বা, খুব লাজ কৰি আছিলে আৰু ব্লগ মই ষ্টাৰ্ট কৰিয়ে ধৰিছিলোঁ। লং ভিডিঅ' অলৰেডি আপলোড কৰিছোঁ, আপোনালোকে দেখিবলৈ পাব। আৰু এই ভিডিঅ'টোৰ তলতো লিংক দিয়া আছে, প্লিজ চাব সকলোৱে। তাৰপিছত মই ৰুমটো চিজিল লগালোঁ, বাহঁত গুচিয়েই গ'ল। বাহঁত যোৱাৰ পিছত মই ৰেডি হৈ ঘৰলৈ বুলি ওলালোঁ। আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে এণ্ড কৰিছোঁ। যদি ভাল পালে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, বাই বাই।